আপুনি যদি এনেকুৱা এটা ফিয়াৰ বক্স কিনিম বুলি ভাবি আছে তেতিয়াহ'লে আপুনি এই ভিডিঅ'টো শেষলৈকে চাওক, কিয়নো মই এইটো ব্যৱহাৰ কৰা 2 বছৰ পাৰ হৈ গ'ল আৰু 2 বছৰ ব্যৱহাৰ কৰাৰ পিছত এইটোৰ বিষয়ে মই যিখিনি গম পাইছোঁ সেই সকলোখিনি কথা মই আপোনালোকক জনাম এই ভিডিঅ'টোত। গতিকে আপুনি যদি এই ফিয়াৰ বক্স এটা কিনিম বুলি ভাবি আছে তেতিয়াহ'লে আপুনি এই ভিডিঅ'টোত এটা পোনপ্ৰথমতে লাইক কৰক আৰু তাৰপিছত আপুনি গম পাব কেনেকুৱা ধৰণৰ ফিয়াৰ বক্স কিনিলে ভাল হ'ব, কিমান ৰেঞ্জৰ ফিয়াৰ বক্স কিনিলে আপুনি ধুনীয়া ধুনীয়া কোৱালিটিত ভিডিঅ'বিলাক দেখিবলৈ পাব। গতিকে বন্ধু বান্ধৱীসকল দেৰি নকৰি বলক ভিডিঅ'টোলৈকে আগবাঢ়ো নে কি ক। এতিয়া আপোনালোকে ভাবিছে যে ফিয়াৰ বক্সনো কি আৰু, ফ্লিপকাৰ্ট আমাজনৰ পায়ে আৰু 300-400 টকাত পায়ে, আনিলেই হ'ল আৰু এটা। কিন্তু মেইন কথাটো হ'ল যে আপুনি যেতিয়া এই ফিয়াৰ বক্সটো কিনিব তাৰে ভিতৰত যিটো এই লেন্স দুখন থাকে, এই লেন্স দুখন যদি কম দামী লেন্স বা ফাল্টু লেন্স দিয়ে কোম্পানীয়ে তেতিয়াহ'লে আপোনাৰ চকু দুটা অলপমান প্ৰব্লেম অহাৰ সম্ভাৱনা থাকে বা আপোনাৰ চকুৰ পাৱাৰৰ প্ৰব্লেম আহিব পাৰে। আৰু আপুনি এই ফিয়াৰ বক্সটো যদি ল'ম বুলি ভাবিছে তেতিয়াহ'লে ফ্লিপকাৰ্ট বা আমাজনৰ ধুনীয়াকৈ আপুনি কিনিব পাৰিব, মাত্ৰ 300 টকাৰ পৰা আপুনি ইফালে যিমান ওপৰত কিনে যিমান দামী কিনে কিনিব পাৰিব। আৰু মই এইটো কিনিছিলোঁ 400 টকা দি পেলাই ফ্লিপকাৰ্টৰ পৰা আৰু এতিয়ালৈকে ইয়াৰ বয়স হৈছে 2 বছৰ। 2 বছৰ মই এইটো ব্যৱহাৰ কৰিলোঁ আৰু এই ফিয়াৰ বক্সটো মোৰ নিজা নহয়, মানে মই নিজে কিনা নাছিলোঁ, মোৰ বন্ধু পাপুই কিনিছিলে আৰু সিয়াৰ পৰা আনি মই ব্যৱহাৰ কৰি আছিলোঁ। মই মাজে মাজে ইউজ কৰোঁ আৰু ইউজ কৰি মই গম পালোঁ যে এই ফিয়াৰ বক্সটো বহুত ভাল। এই ভিয়াৰ বক্সটো দেখিবলৈ ঠিক এনেকুৱা ধৰণৰ, এই ডিছপ্লেখন আপুনি এনেকৈ এইফালেও কৰিব পাৰিব, আপুনি কেমেৰাৰে মোবাইলৰ কেমেৰাটোৰে যদি চাব বিচাৰে আপুনি এইফালেৰে ধুনীয়াকৈ মোবাইলৰ কেমেৰাটো ব্যৱহাৰ কৰি চাব পাৰিব। তাৰপিছত আপুনি আকৌ যেতিয়া চিনেমা ভিডিঅ' কিবাকিবি চাব তেতিয়া আপুনি এইখন বন্ধ কৰি ল'লে হ'ল, ধুনীয়াকৈ আপুনি চাব পাৰিব। এতিয়া কথা হ'ল আপুনি মোবাইলটো ইয়াত কেনেকৈ লগাব। আপুনি ইয়াতে দেখা পাইছে এই অপশ্যনটো আছে, এই অপশ্যনটো ধৰি আপুনি যেতিয়া এনেকৈ টানি দিব এইখন খোল খাব আৰু এইখনতে আপুনি আপোনাৰ মোবাইলটো ধুনীয়াকৈ লগাব পাৰিব। মই দেখাই দিছোঁ ইয়াতে দুটা অপশ্যন আছে, এইটো এনেকৈ দাঙি দিব পাৰি, আপুনি আপোনাৰ মোবাইলটো ধুনীয়াকৈ বহল কৰি লৈ ইয়াতে এনেকৈ সোমাই আপোনাৰ মোবাইলটো এনেকৈ খুৱাই দিয়ক, খাপ খুৱাই দিয়ক। তাৰপিছত আপুনি আপোনাৰ মোবাইলটো ধুনীয়াকৈ যিটো 360 ভিডিঅ' চাব বিচাৰে সেই 360 ভিডিঅ'টো প্লে কৰক। প্লে কৰাৰ পিছত আপুনি ধুনীয়াকৈ আপোনাৰ ভিউৱাৰ বক্সটোত এনেকৈ লৈ এনেকৈ ধুনীয়াকৈ সোমাই দিয়ক, আপোনাৰ চকু জুৰিৰ কাষত এনেকৈ এইটো লগাই লওক। তাৰপিছত আপুনি ইয়াতে দেখা পাইছে দুটা অপশ্যন আছে, এই দুটা অপশ্যন, এই অপশ্যন দুটা কেনেকৈ ব্যৱহাৰ কৰিব পাৰি। আপুনি যদি এই লেন্স দুখন মিলাই নলয় তেতিয়াহ'লে আপুনি ভিডিঅ' চাই একদম শান্তি নাপাব, কিবা উল্টা পুল্টা দেখা পাব, হয়তো আপোনাৰ চকুজুৰি বিষাই যাব, এই চকুৰ পাৰ্টকেইটা বিষাব, নহ'লে মূৰ ঘূৰাব পাৰে, এনেকুৱা বহুত ধৰণৰ প্ৰব্লেম আহিব পাৰে। আপুনি জাষ্ট আপোনাৰ এই পইণ্ট দুটা মিলাই ল'ব লাগিব লেন্স দুখন। আপুনি এইটো যে দেখিছে এইটো এনেকৈ পিছুৱাই ল'ব পাৰি, এনেকৈ আগুৱাই ল'ব পাৰি, মানে এইটো আপুনি চাই লওক এনেকৈ পিছুৱাই ল'ব পাৰি আগুৱাই ল'ব পাৰি, মানে আপোনাৰ চকুৰ অনুযায়ী ইয়াতে লেন্স দুখন আগুৱাই পিছুৱাই কৰিব পাৰি। মই ইয়াতে দেখাই দিছোঁ এইখন লেন্স চাওক, আপুনি এই ভিতৰত সোমাই গ'ল, এই আকৌ বাহিৰত ওলাই গ'ল, এই লেফ্ট ছাইডে গ'ল, ৰাইট ছাইডে গ'ল, এনেকৈ আপুনি মিলাই ল'ব পাৰিব। আপোনাৰ চকুজুৰি যেনেকৈ মিলে ঠিক সেই জোখত আপুনি এনেকৈ ধুনীয়াকৈ মিলাই লওক। তাৰপিছত আপুনি ভিডিঅ' চাওক, ভিডিঅ' চাই উঠি আপুনি এই ভিডিঅ'ৰ তলত এটা কমেণ্ট কৰিব যে কেনেকুৱা পালে। আৰু যদি এতিয়ালৈকে আপুনি এই ফিয়াৰ বক্সটো কিনা নাই, কিনিম বুলি ভাবি আছে তেতিয়াহ'লে মোৰ ডিছক্ৰিপশ্যনত লিংক আছে, আমাজন আৰু ফ্লিপকাৰ্টৰ দুয়োটাৰে লিংক আছে, আপুনি সেই লিংকত ক্লিক কৰি কিনিব পাৰে। গতিকে আপুনি এতিয়া গম পালে যে ভিয়াৰ বক্সত কেনেকুৱা কেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিব পাৰি। আপুনি ইয়াতে ধুনীয়া গেমিং ভিডিঅ' দেখিব পাৰে আৰু লগতে আপুনি 360 ভিডিঅ' আছে, আপুনি ইউটিউবত চাৰ্চ কৰি দিয়ক 360 ভিডিঅ', তাৰপিছত তাতে যিবিলাক ভিডিঅ' আহিব গোটেইবিলাক ভিডিঅ' আপুনি ধুনীয়াকৈ 360 চাব পাৰিব। 360 মানে কি, ভিডিঅ'টো চাৰিও চাইডে আপুনি চাব পাৰিব। যেতিয়া আপুনি ইয়াত মোবাইলটো লগাই ল'ব, লগাই লৈ এইটো যেতিয়া পিন্ধিব, পিন্ধাৰ পিছত আপুনি যদি ওপৰৰ ফালে চাই ভিডিঅ'টো ওপৰৰ ফালে দেখা পাব, তলৰ ফালে চালে তলৰ ফালে, ছাইডৰ ফালে চালে ভিডিঅ'টো ছাইডত কি চলি আছে, ক'ত কি আছে, সকলোখিনি বস্তু এনেকৈ আপুনি ঘূৰি চালে দেখা পাব, সেইটোকে কয় 360 ভিডিঅ'। গতিকে বন্ধু বান্ধৱীসকল যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰিব আৰু যদি ফিয়াৰ বক্সটোৰ বিষয়ে কিবা জানিব মন যায় তেতিয়াহ'লে আপুনি কমেণ্টত সুধিব পাৰে কি প্ৰব্লেম হৈছে বা কি জানিব বিচাৰিছে আপুনি। আৰু মই 2 বছৰ ব্যৱহাৰ কৰাৰ ওপৰত ভিত্তি কৰি আপোনালোকক ক'ম যে এই ফিয়াৰ বক্সটো ধুনীয়া ফিয়াৰ বক্স। আপুনি 5-10 হাজাৰ টকা দি ফিয়াৰ বক্স কিনিব নালাগে, আপুনি মাত্ৰ 400 টকা ব্যৱহাৰ কৰি ফিয়াৰ বক্সটো কিনক। তাৰপিছত ব্যৱহাৰ কৰিছে কম ৰেঞ্জৰ ভিতৰতো আপুনি ধুনীয়া কোৱালিটি পাব, আপুনি এইটো সেই 10 হাজাৰ টকীয়া ফিয়াৰ বক্সটোৰ নিচিনা কোৱালিটি নাপাব পাৰে, কিন্তু এইটোতো ইমান কম নহয়, ধুনীয়া কোৱালিটি পাব। মই 2 বছৰৰ পৰা ব্যৱহাৰ কৰি আছোঁ, কি ক'ম আৰু আপোনাক। আপুনি যদি বিশ্বাস কৰিব পাৰিছে তেতিয়াহ'লে কিনিব পাৰে কম দামী ফিয়াৰ বক্স। বাছ এইখিনিয়ে ক'লোঁ আজিলৈকে, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তাত ধুনীয়াকৈ লাইক কৰিব আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে আগলৈ নতুন ভিডিঅ' এতিয়া লগ পোৱাৰ আশাৰে আজিলৈ ইমানতে ধন্যবাদ।